welcome to Education Idea. আজি ভিডিওত আগন্তুক হ'বলগীয়া এক্সাম সমূহৰ বাবে ৰিসেন্টলি হৈ যোৱা অসম বিধানসভা নিৰ্বাচনৰ কোনজন বিধায়কে কোনটো মন্ত্ৰিত্ব পদ লাভ কৰিলে তাৰ ওপৰত ইম্পৰ্টেন্ট কোৱেশ্চনছখিনি ডিসকাস কৰিম। অৰ্থাৎ 2026 চনৰ নতুন মন্ত্ৰীসকলৰ ওপৰত ইম্পৰ্টেন্ট কোৱেশ্চনছসমূহ ডিসকাস কৰিম। ফাৰ্স্ট কোৱেশ্চন, হু ইজ দ্য কাৰেন্ট চিফ মিনিষ্টাৰ অফ আসাম? অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী কোন? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইজ দ্য কাৰেন্ট এণ্ড 16th চিফ মিনিষ্টাৰ অফ আসাম। তেওঁৰ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে হোম, পলিটিকেল ৰোডছ, এনাৰ্জি, পাব্লিক ৰিলেশ্যনছ অৰ্থাৎ গৃহ, ৰাজনৈতিক, গড়কাপ্তানি, শক্তি আৰু সংযোগ। Next question, who is the current environmental and forest minister of Assam? অসমৰ বৰ্তমানৰ পৰিৱেশ আৰু বন মন্ত্ৰী কোন? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব জয়ন্ত মল্ল বৰুৱা। অসমৰ বৰ্তমানৰ পৰিৱেশ আৰু বন মন্ত্ৰী হৈছে জয়ন্ত মল্ল বৰুৱা। তেওঁৰ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ফাইনান্স, ডিপাৰ্টমেণ্ট অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট্ৰী, মাইন্স এণ্ড মিনাৰেলছ অৰ্থাৎ বিত্ত, পৰিৱেশ আৰু বন, খনি আৰু খনিজ পদাৰ্থ বিভাগ। Next question, who is the current Panchayat and Rural Development Minister of Assam? অসমৰ বৰ্তমানৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী কোন? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অতুল বৰা। অসমৰ বৰ্তমানৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী হৈছে অতুল বৰা। তেওঁৰ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ডিপাৰ্টমেণ্ট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, ডিপাৰ্টমেণ্ট অফ আসাম এগ্ৰিমেণ্ট, ইমপ্লিমেশ্যন এণ্ড বৰ্ডাৰ ছিকিউৰিটি অৰ্থাৎ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন দপ্তৰ, অসম চুক্তি ৰূপায়ণ আৰু সীমান্ত সুৰক্ষাৰ দপ্তৰ। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট এগ্ৰিকালচাৰ মিনিষ্টাৰ অফ আসাম? অসমৰ বৰ্তমানৰ কৃষি মন্ত্ৰী কোন? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব পীযুষ হাজৰিকা। অসমৰ বৰ্তমানৰ কৃষি মন্ত্ৰী হৈছে পীযুষ হাজৰিকা। তেওঁ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে এগ্ৰিকালচাৰ, ইৰিগেশ্যন, পাৰ্লিমেণ্টাৰী এফেয়াৰ্ছ অৰ্থাৎ কৃষি, জলসিঞ্চন আৰু সংসদীয় পৰিক্ৰমা। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট ট্ৰান্সপৰ্ট মিনিষ্টাৰ অফ আসাম? অসমৰ বৰ্তমানৰ পৰিবহণ মন্ত্ৰী কোন? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব চৰণ বড়ো। অসমৰ বৰ্তমানৰ পৰিবহণ মন্ত্ৰী হৈছে চৰণ বড়ো। তেওঁৰ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ডিপাৰ্টমেণ্ট অফ ট্ৰান্সপৰ্ট এণ্ড বড়োলেণ্ড ৱেলফেয়াৰ অৰ্থাৎ পৰিবহণ আৰু বড়োলেণ্ড কল্যাণ বিভাগ। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট এডুকেশ্যন মিনিষ্টাৰ অফ আসাম? অসমৰ বৰ্তমানৰ শিক্ষামন্ত্ৰী কোন? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰণোজ পেগু। অসমৰ বৰ্তমানৰ শিক্ষামন্ত্ৰী হৈছে ৰণোজ পেগু। তেওঁ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে স্কুলছ, এডুকেশ্যন, হায়াৰ এডুকেশ্যন, ইনফৰমেশ্যন টেকনলজি, ট্ৰাইবেল এফেয়াৰ্ছ, প্লেইনছ অৰ্থাৎ বিদ্যালয় শিক্ষা, উচ্চ শিক্ষা, তথ্য প্ৰযুক্তি, জনজাতীয় পৰিক্ৰমা, ভৈয়াম। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট পাব্লিক হেল্থ টেকনিকেল মিনিষ্টাৰ অফ আসাম? অসমৰ বৰ্তমানৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী কোন? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব কৃষ্ণেন্দু পাল। বৰ্তমান অসমৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী হৈছে কৃষ্ণেন্দু পাল। তেওঁৰ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে পাব্লিক হেল্থ টেকনিকেল হিল এৰিয়া, বৰাক ভেলী ডেভেলপমেণ্ট অৰ্থাৎ জনস্বাস্থ্য কাৰিকৰী পাৰ্বত্য অঞ্চল, বৰাক উপত্যকা উন্নয়ন। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট ৰেভিনিউ মিনিষ্টাৰ অফ আসাম? অসমৰ বৰ্তমানৰ ৰাজহ মন্ত্ৰী কোন? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কেশৱ মহন্ত। অসমৰ বৰ্তমানৰ ৰাজহ মন্ত্ৰী হৈছে কেশৱ মহন্ত। তেওঁ পৰ্টফলিঅ' অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট, ছায়েন্স, টেকনলজি এণ্ড ক্লাইমেট চেঞ্জ, জেনেৰেল এডমিনিষ্ট্ৰেশ্যন অৰ্থাৎ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা, বিজ্ঞান, প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন, সাধাৰণ প্ৰশাসন। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট আৰ্বান ডেভেলপমেণ্ট মিনিষ্টাৰ অফ আসাম? অসমৰ বৰ্তমানৰ নগৰ উন্নয়ন মন্ত্ৰী কোন? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব কৌশিক ৰায়। অসমৰ বৰ্তমানৰ নগৰ উন্নয়ন মন্ত্ৰী হৈছে কৌশিক ৰায়।
তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ফুড এণ্ড চিভিল ছাপ্লাইজ আৰ্বান ডেভেলপমেণ্ট অৰ্থাৎ খাদ্য আৰু অসামৰিক যোগান নগৰ উন্নয়ন নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট হেণ্ডলুম এণ্ড টেক্সটাইল মিনিষ্টাৰ অফ আছাম অসমৰ বৰ্তমানৰ হস্ততাঁত আৰু বস্ত্ৰ মন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বিশ্বজিৎ দৈমাৰী অসমৰ বৰ্তমানৰ হস্ততাঁত আৰু বস্ত্ৰ মন্ত্ৰী হৈছে বিশ্বজিৎ দৈমাৰী তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে হেণ্ডলুম টেক্সটাইলছ স্পৰ্টছ ইউথ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট স্কিল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট অৰ্থাৎ হস্ততাঁত বস্ত্ৰশিল্প ক্ৰীড়া যুৱ কল্যাণ বিভাগ আৰু দক্ষতা বিকাশ বিভাগ নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট হেল্থ মিনিষ্টাৰ অফ আছাম বৰ্তমান অসমৰ স্বাস্থ্যমন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অশোক সিংহল বৰ্তমান অসমৰ স্বাস্থ্যমন্ত্ৰী হৈছে অশোক সিংহল তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মেডিকেল এডুকেশ্যন এণ্ড ৰিচাৰ্চ অৰ্থাৎ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ চিকিৎসা শিক্ষা আৰু গৱেষণা নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট টি ট্ৰাইবছ মিনিষ্টাৰ অফ আছাম বৰ্তমান অসমৰ চাহ জনজাতি মন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰামেশ্বৰ তেলী বৰ্তমান অসমৰ চাহ জনজাতি মন্ত্ৰী হৈছে ৰামেশ্বৰ তেলী তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ডেভেলপমেণ্ট লেবাৰ ৱেলফেয়াৰ টি ট্ৰাইবছ এণ্ড ট্ৰাইবেল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট অৰ্থাৎ উন্নয়ন শ্ৰমিক কল্যাণ চাহ জনজাতি আৰু আদিবাসী কল্যাণ বিভাগ নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট কালচাৰেল এফেয়াৰ্ছ মিনিষ্টাৰ অফ আছাম বৰ্তমান অসমৰ সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বিমল বৰা বৰ্তমান অসমৰ সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী হৈছে বিমল বৰা তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে কালচাৰেল এফেয়াৰ্ছ ইণ্ডাষ্ট্ৰী কমাৰ্চ এণ্ড পাব্লিক ইনষ্টিটিউশ্যন এক্ট ইষ্ট পলিচি এফেয়াৰ্ছ অৰ্থাৎ সাংস্কৃতিক পৰিক্ৰমা উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান এক্ট ইষ্ট পলিচি পৰিক্ৰমা নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট এনিমেল হাজবেণ্ডাৰী এণ্ড ডিপাৰ্টমেণ্ট অফ ফিচাৰিজ মিনিষ্টাৰ অফ আছাম অসমৰ বৰ্তমানৰ পশুপালন আৰু মীন বিভাগৰ মন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নীলিমা দেৱী অসমৰ বৰ্তমানৰ পশুপালন আৰু মীন বিভাগৰ মন্ত্ৰী হৈছে নীলিমা দেৱী তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনেৰী মেডিচিন ফিচাৰিজ অৰ্থাৎ পশুপালন আৰু পশু চিকিৎসা আৰু মীন পালন নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট স্পীকাৰ অফ আছাম লেজিছলেটিভ এছেম্বলি অসম বিধানসভাৰ বৰ্তমানৰ অধ্যক্ষ কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰঞ্জিত কুমাৰ দাস অসম বিধানসভাৰ বৰ্তমানৰ অধ্যক্ষ হৈছে ৰঞ্জিত কুমাৰ দাস নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট মাইনৰিটি ডেভেলপমেণ্ট মিনিষ্টাৰ অফ আছাম বৰ্তমান অসমৰ সংখ্যালঘু উন্নয়ন মন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অশ্বিনী ৰায় চৰকাৰ বৰ্তমান অসমৰ সংখ্যালঘু উন্নয়ন মন্ত্ৰী হৈছে অশ্বিনী ৰায় চৰকাৰ তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ছ'চিয়েল জাষ্টিছ লেণ্ড ৰিজাৰ্ভেশ্যন এণ্ড মাইনৰিটি ডেভেলপমেণ্ট অৰ্থাৎ সামাজিক ন্যায় ভূমি সংৰক্ষণ আৰু সংখ্যালঘু উন্নয়ন নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট টুৰিজিম মিনিষ্টাৰ অফ আছাম অসমৰ বৰ্তমানৰ পৰ্যটন মন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অজন্তা নেওগ অসমৰ বৰ্তমানৰ পৰ্যটন মন্ত্ৰী হৈছে অজন্তা নেওগ তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ডিপাৰ্টমেণ্ট অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট এণ্ড টুৰিজিম অৰ্থাৎ মহিলা আৰু শিশু উন্নয়ন আৰু পৰ্যটন বিভাগ নেক্সট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট ৱাটাৰ ৰিচোৰ্চেছ মিনিষ্টাৰ অফ আছাম অসমৰ বৰ্তমানৰ জল সম্পদ মন্ত্ৰী কোন অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব সুশান্ত বৰগোহাঁই অসমৰ বৰ্তমানৰ জল সম্পদ মন্ত্ৰী হৈছে সুশান্ত বৰগোহাঁই তেওঁ পৰ্টফলিঅ অৰ্থাৎ মন্ত্ৰী দপ্তৰসমূহ হৈছে ৱাটাৰ ৰিচোৰ্চেছ এণ্ড জুডিচিয়েল অৰ্থাৎ জল সম্পদ আৰু ন্যায়িক আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম থেংক ইউ